দেখিছে এইখিনি আজি পুৱা ভাগতে মহালয়ার দিন, হ্যাঁ আমাৰ মিৰপথাৰ ৰাইজৰ গোটেই ধানখিনি খাই পেলাইছে হাতীয়ে। বিঘাই বিঘাই ধান খেতি কৰিও আমি একো পোৱাগৈ নাই, ফসল কৰি আমাৰ লাভ কি দিছে? মিনিমামটো আপোনাৰ ধৰক 35-40 ভিতৰত হ'ব। ধান খেতি খাই আমাৰ গোটেইখিনি নষ্ট হৈছে, আমি একো ধান নাই, মুঠিও পোৱা নাই। আৰু ধান খেতি কৰিম কেনেকুৱা যদি নাপাওঁ এই ভাগত? মোৰে খাইছে বুলিয়ে নহয়, আনৰো খাইছে। মানুহেতো বহুত খেতি কৰিবলৈকো এৰি দিছে ইয়াত, আমি কেইটামানে কৰিছোঁ যদিও সেয়া মানে পোৱাগৈ নাই। কি কৰিম আৰু, তাৰতো উপায় নাইকিয়া হৈছে আৰু খেতিৰ পৰা। দৈনন্দিন আৰু নৈমিত্তিক ঘটনালে হেৰি পৰ্যবেক্ষিত হৈছে। ইয়াত তাৰমানে হাতী অৰণ্যত থাকিবলৈ জেগা নাই। এতিয়া ওচৰতে আমাৰ বগীলা বাগানখন এতিয়া লকডাউন কৰি দিলে। লকডাউনৰ কৰাৰ পিছত ডাঙৰ ডাঙৰ চাহ গছ ডাঙৰ ডাঙৰ হৈ গ'ল। এই বগীলা বাগানত এতিয়া থাকিবলৈ সুবিধা পায়, ওচৰৰ পৰা ওলাই গুচি আহে। আৰু মৰঙী মৌজাটোত হাতী 12 মাহে হাতী, ইয়াত কোনদিনাখন হাতী নোলায় সেইটোহে, প্ৰত্যেক দিনাখনে হাতী ইয়াত পাবই মৰঙীত। হাতীৰ ওপৰত আপোনালোকে দেখিছে খেতি কৰিবলৈ মানুহে এৰি দিছে। কিন্তু এইগতে যদি থাকিবলৈ হয় এদিন তাৰমানে এনেকুৱা হ'বগৈ মানুহক খাবলৈ নাইকিয়া হৈ যাব। মানুহে খেতি কৰিবলৈ এৰিলে এতিয়া দিনতে আপুনি 3-4 বজাত ৰাস্তা ক্ৰছ হয়। আজি মহালয়াৰ দিনাও হাতী মানে নাথাকে কোনদিনাখন, প্ৰত্যেক দিনাখনে হাতী। আজি মহালয়া বুলি আমি ক'লোঁ, এই দুৰ্গা পূজা আহিছে, দুৰ্গা পূজাটো মানুহে ভালকৈ উদযাপন কৰিব নোৱাৰিব, কাৰণ হাতী থাকিবই।